Rebuto disota Gurtopur Cobor, Nihar Guwahati Pura, Boykor Gotana Hong Kotita Hose, Niha, Butu Kitana Hoi Mohila. Ebaragraki Gorboti Mohila, Hurabokto, Zubokor, Nichatana Oposesta. A Nihai Gotana Hong Kotita Hose, Guwahati Bohadogori Bamuni Moitano. আলগে যাব পারে একো কথা নাই আমি ফ্যামিলি লগত আছো আমি খুলিব নোৱাৰো দাদা ফ্যামিলি বেবি আছে প্রেগন্যান্ট হয় মানে বুঝি পাইছে মই না পাতো এটা ইটস নট সেফ একো কথা নাই মই বেয়া পোৱা নাই আপোনালোক ঠিক আছে মোৰ প্রেগন্যান্ট এৰিয়া আছে বাস দাদা ফ্যামিলি বেবি আছে প্রেগন্যান্ট হয় মানে বুঝি পাইছে It's not safe. I go to my bed one night. Take a say, more pregnant areas in bus. I'll get up. I go to my family logger as well. I'm a Kuliban order. Family, baby, as a pregnant. মানে বুঝি পাইছে মই না পাতো এটা ইটস নট সেফ একো কথা নাই মই বেয়া পোৱা নাই আপোনালোক ঠিক আছে মোৰ প্ৰেগনেন্ট এৰিয়া আছে বাস ফেমিলি বেবি আছে কালি নিখা আমি আইচক্ৰীম খাবলৈ ওলাই আহিছিলো ভাত খোৱাৰ পিছত তাৰপিছত যেতিয়া আমি উভতি যাওঁ ঠিক সেই সময়তে বামুনী মৈদাম এফ চি আই গোডাউনৰ অপজিটত এখন ৰঙা I-20 গাড়ী আহি পেলাই আমাক আগাভেটা কৰে আৰু আমাক বহুত দিন বহুত ইণ্টিমিডিয়েট কৰিবলৈ ভাবুকি দিবলৈ চেষ্টা কৰে তাৰপিছত যুৱক দুজন ওলাই আহি পিছত আমাৰ দৰজাত নক কৰে আৰু আমাক খুলি দিবলৈ কিবা ক'বলৈ ভাবুকি দিবলৈ চেষ্টা কৰি আছিলে চ' সেই ট্ৰমাটো আমাৰ মানে বহুত শ্বক হেৰি হ'ল আৰু ঠিক সেইটো কাৰণে আমি আৰক্ষীক সেইটো সময়ত খবৰ দিলোঁ আৰক্ষীয়ে বহুত প্ৰম্পট একশ্যন ল'লে আৰু আধা ঘণ্টাৰ ভিতৰতে আৰক্ষী আহি পালে আৰু তেওঁলোকক মানে ধৰিবলৈ সক্ষম হয় তেওঁলোকে মোক দেখাৰ সত্ত্বেও মানে মোৰ ফেমিলি লৈ অহাৰ সত্ত্বেও সেই মানে ইণ্টিমিডিয়েট কৰিবলৈ এৰা নাছিলে চ' সেইটো এটা বহুত মানে ট্ৰমেটিক এক্সপিৰিয়েঞ্চ কালি আমি পালোঁ পিছপিনৰ পৰা দুজন যুৱকে খুব বেছিকৈ সুৰাপান কৰিছে তেওঁলোকে পিছত আমি থানাত অহাৰ পিছত গম পালোঁ আৰু তেওঁলোকে প্ৰথম আমাক মানে আমাৰ পিছপিনৰ পৰা আমাক চেজ কৰি আছিলে তাৰপিছত যেতিয়া তেওঁলোকে আমাক বাইপাছ কৰি গাড়ীখন খুব জোৰত মানে আমাৰ গাড়ীৰ সন্মুখত ৰখাই দিলে তাৰপিছত আমি আগপিনেও যাব নোৱাৰোঁ আমি বেক কৰিলোঁ গাড়ীখন তাৰপিছত তেওঁলোকেও পিছুৱাই আহিলে ইউ টাৰ্ণ লৈ পেলাই তাৰমানে প্ৰায় আমি আধা ঘণ্টামান তেওঁলোকৰ লগত যুঁজি থাকিব লগা হ'ল আৰু ইন দ্য মিন টাইম আমি পুলিচক জনোৱা হ'ল যে এনেকুৱা এনেকুৱা আমি এনেকুৱা এটা জেগাত মানে ফচি আছোঁ জেগাডোখৰ আছিলে আপোনাৰ বামুনী মৈদান য'ত নেকি আপোনাৰ এফ চি আই গোডাউনছ আছে চ' থেংকফুলি মানে পুলিচে বহুত প্ৰম্পলি একশ্যন ল'লে আৰু প্ৰায় আধা ঘণ্টামান ভিতৰত পুলিচৰ গাড়ী এখন আহিলে আৰু পুলিচৰ গাড়ীখনে তেওঁলোকক মানে সেই গাড়ীখন ধৰিবলৈ সক্ষম হ'ল